বিশেষভাৱে সক্ষম কিশোৰৰ ওপৰত অসম আৰক্ষীৰ বৰ্বৰতা ভ্ৰলুমুখত এটি বিশেষভাৱে সক্ষম কিশোৰক নিৰ্মমভাৱে প্ৰহাৰ কৰে আৰক্ষীয়ে বিশেষভাৱে সক্ষম কিশোৰটিৰ পিতৃয়ে ফেচবুক যোগে অভিযোগ কৰা মতে সন্ধিয়া ছয় বজাৰ পিছত জৰুৰীকালীনভাৱে দৰৱ আনিবলৈ ওলাই গৈছিল কিশোৰটিসহ তেওঁ বাইকত গৈ থকা অৱস্থাতে এজন আৰক্ষীয়ে কোনো কথা নুসোধাকৈ পাছফালৰ পৰা নিৰ্মমভাৱে প্ৰহাৰ কৰে বিশেষভাৱে সক্ষম কিশোৰটিক চাওক এটা বেঙালৰ অৱস্থা যোনে এমাৰ মেণ্টেলি ৰিটায়াৰ্ড যোনে একো বুজি নাপায় এবাৰ আমাৰ কি সোধক কি ভুল হৈছিল আমাৰ বাইকত আহি পুলিচক দেখি আমি নিজে ৰখিছিলোঁ আৰু সুধিছিলোঁ সোধাৰ আগতে কোপ মাৰি দিলে আৰু লগত ষ্টাৰ হোল্ডাৰ অ' চিয়ে হয়নে এছ আই হয় মই নাজানো মই অসমীয়াত সুধি আছোঁ যে আপুনি মোক কিয় মাৰিলে তেওঁ কৈছিল যে হিন্দীত কৈছিল দোনোকো ঘোচা দেংগে থানে মে দুটা কথা আছে অসমৰ পুলিচ অফিচাৰ এজনে নিজে অসমীয়া নাজানে মই অসমীয়াত বুজাই আছোঁ আৰু বুজি নাপায় কোবাইছে মোক কৈছে সোমাই দিম তোৰ ল'ৰাকো সোমাই দিম তাৰ ভাবি চাওক এই আজি অসমৰ অৱস্থা তেওঁ নিজে অসমীয়া নাজানে কিন্তু আমাৰ ভৰলু অসমীয়াৰ পুলিচ অসমৰ পুলিচ অফিচাৰ চাওক মোৰ ল'ৰা অৱস্থা চাওক এনেকৈ পিটিছে এনেকৈ মাৰিছে এক কোবে মাৰিছে কিন্তু বাচ্চাটোৱে কি বুজি পায় এটা বেঙা ল'ৰা বাকী ৰাইজে বিচাৰ কৰক আজি জুলাই 23 তাৰিখ 6টা বজাৰ পাছত দুৰ্ভাগ্যক্ৰমে মোৰ ল'ৰাৰ দৰৱ শেষ হোৱাৰ কাৰণে তাক লগত লৈ গৈছিলোঁ মোৰ ল'ৰা ভিগু এটা স্পেচিয়েল চাইল্ড কিন্তু বাইকত আহি থাকোঁতে কোনো কথা নুসুধি পুলিচে পাছৰ পৰা এক কোব মাৰি দিলে খুব বেয়া হয় চাওক এটা বেঙা ল'ৰাৰ অৱস্থা যোনে এমাৰ মেণ্টেলি ৰিটায়াৰ্ড যোনে একো বুজি নাপায় এবাৰ আমাৰ কি সোধক কি ভুল হৈছিল আমাৰ বাইকত আহি পুলিচক দেখি আমি নিজে ৰখিছিলোঁ আৰু সুধিছিলোঁ সোধাৰ আগতে কোপ মাৰি দিলে আৰু লগত ষ্টাৰ হোল্ডাৰ অ' চিয়ে হয়নে এছ আই হয় মই নাজানো মই অসমীয়াত সুধি আছোঁ যে আপুনি মোক কিয় মাৰিলে তেওঁ কৈছিল যে হিন্দীত কৈছিল দোনোকো ঘোচা দেংগে থানে মে দুটা কথা আছে অসমৰ পুলিচ অফিচাৰ এজনে নিজে অসমীয়া নাজানে মই অসমীয়াত বুজাই আছোঁ আৰু বুজি নাপায় কোবাইছে মোক কৈছে সোমাই দিম তোৰ ল'ৰাকো সোমাই দিম তাৰ ভাবি চাওক এই আজি অসমৰ অৱস্থা তেওঁ নিজে অসমীয়া নাজানে কিন্তু আমাৰ ভৰলু অসমীয়াৰ পুলিচ অসমৰ পুলিচ অফিচাৰ চাওক মোৰ ল'ৰাৰ অৱস্থা চাওক এনেকৈ পিটিছে এনেকৈ মাৰিছে এক কোবে মাৰিছে কিন্তু বাচ্চাটোৱে কি বুজি পায় এটা বেঙা ল'ৰা বাকী ৰাইজে বিচাৰ কৰক এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ এটি বিশেষভাৱে সক্ষম কিশোৰ আৰু এই কিশোৰটিৰ ওপৰত অসম আৰক্ষীৰ নিৰ্মম এই প্ৰহাৰ এই দৃশ্য দেখিবলৈ পাইছে ভৰলুমুখত এটি বিশেষভাৱে সক্ষম কিশোৰক নিৰ্মমভাৱে প্ৰহাৰ কৰে আৰক্ষীয়ে বিশেষভাৱে সক্ষম কিশোৰটিৰ পিতৃয়ে ফেচবুক যোগে অভিযোগ কৰিছে যে সন্ধিয়া 6 বজাৰ পিছত জৰুৰীকালীনভাৱে দৰৱ আনিবলৈহে ওলাই গৈছিল কিশোৰটিৰ সৈতে তেওঁ কিন্তু বাইকত গৈ থকা অৱস্থাতে এজন আৰক্ষীয়ে কোনো কথা নুসোধাকৈ পাছফালৰ পৰা নিৰ্মমভাৱে প্ৰহাৰ কৰে বিশেষভাৱে সক্ষম কিশোৰটিক এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ ফেচবুক যোগে পিতৃয়ে অভিযোগ দিছে যে সন্ধিয়া 6 বজাৰ পিছত তেওঁ বিশেষভাৱে সক্ষম কিশোৰটিক লগত লৈ ঔষধ কিনিবলৈ গৈছিল কিন্তু আৰক্ষীয়ে কোনো কথা নুসোধাকৈ নিৰ্মমভাৱে প্ৰহাৰ কৰিছে এই বিশেষভাৱে সক্ষম কিশোৰটিক এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ ইপিনে এই ঘটনাৰ পাছতে অসম আৰক্ষীৰ আইন শৃংখলা শাখাৰ ADGP জ্ঞানেন্দ্ৰ প্ৰতাপ সিঙে টুইটযোগে আশ্বাস প্ৰদান কৰে যে এই নিৰ্দিষ্ট আৰক্ষীজনৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা লোৱা হ'ব এনেকুৱা ধৰণৰ অপৰাধৰ সৈতে কোনো ধৰণৰ আপোচ কৰা নহ'ব আমি টুইট আপোনালোকক দেখুৱাইছোঁ এই ঘটনাৰ পিছতে অসম আৰক্ষীৰ আইন শৃংখলা শাখাৰ ADGP জ্ঞানেন্দ্ৰ প্ৰতাপ সিঙে টুইটযোগে আশ্বাস প্ৰদান কৰিছে এই নিৰ্দিষ্ট আৰক্ষীজনৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা লোৱা হ'ব আৰু এনেকুৱা ধৰণৰ অপৰাধ যিয়ে কৰে তেওঁৰ সৈতে কোনো ধৰণৰ আপোচ কৰা নহ'ব এটা বিশেষভাৱে সক্ষম কিশোৰক অসম আৰক্ষীৰ এজনে
নির্মমভাবে প্রহার করে আর তার পিছতে এই বিশেষভাবে সক্ষম কিশোরটির পিতৃয়ে ফেসবুক যোগে অভিযোগ দিয়ে যে সন্ধ্যা ছয় বজাত শিশুটির হইতে তেও ঔষধ আনিবলৈ গৈছিল কিন্তু কোনো কথা নুসুধাকৈ অসম আৰক্ষী পিছফালৰ পৰা নির্মমভাবে প্রহার কৰিছে বিশেষভাবে সক্ষম এই কিশোরটি। আজি জুলাই 23 তারিখ 6টা বজাৰ পাছত দুর্ভাগ্যক্রমে মোৰ লৰাৰ দৰৱ শেষ হোৱাৰ কাৰণে তাক লগত লৈ গৈছিলোঁ। মোৰ লৰা ভিগু এটা স্পেচিয়েল চাইল্ড, কিন্তু বাইকত আহি থাকোঁতে কোনো কথা নুসুধি পুলিচে পাছৰ পৰা এক কোব মাৰি দিলে খুব বেয়া হ'ল। চাওক এটা বেঙা ল'ৰাৰ অৱস্থা, যোনে এমাৰ মেণ্টেলি ৰিটায়াৰ্ড, যোনে একো বুজি নাপায়। এবাৰ আমাৰ কি সোধক কি ভুল হৈছিল আমাৰ বাইকত আহি পুলিচক দেখি আমি নিজে ৰখিছিলোঁ আৰু সুধিছিলোঁ। সোধাৰ আগতে কোব মাৰি দিলে আৰু লগৰ ষ্টাৰ হোল্ডাৰ অচিয়ে হয় নে এছ আই হয় মই নাজানো। মই অসমীয়াত সুধি আছোঁ যে আপুনি মোক কিয় মাৰিলে, তেওঁ কৈছিল যে হিন্দীত কৈছিল দোনো কো ঘোষা দেংগে থানে মে। দুটা কথা আছে, অসমৰ পুলিচ অফিচাৰ এজনে নিজে অসমীয়া নাজানে, মই অসমীয়াত বুজাই আছোঁ আৰু বুজি নাপায় কোবাইছে। মোক কৈছে সোমাই দিম, তোৰ ল'ৰাকো সোমাই দিম, তাৰ এতিয়া ভাবি চাওক এই আজি অসমৰ অৱস্থা। তেওঁ নিজে অসমীয়া নাজানে কিন্তু আমাৰ ভৰলু অসমীয়াৰ পুলিচ, অসমৰ পুলিচ অফিচাৰ চাওক মোৰ ল'ৰাৰ অৱস্থা চাওক, এনেকৈ পিটিছে, এনেকৈ মাৰিছে, এক কোবে মাৰিছে, কিন্তু বাচ্চাটোৱে কি বুজি পায়? এটা বেঙা ল'ৰা, বাকী ৰাইজে বিচাৰ কৰক।